নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভিভান্তা গুৱাহাটী তাজ হোটেলৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে ফ্ৰণ্ট অফিচ সুপাৰভাইজাৰ বিভাগত এই জবটোৰ কাৰণে 2 বছৰতকৈ অধিক ফ্ৰণ্ট অফিচ এক্সপেৰিয়েন্স থাকিব লাগিব ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড লিডাৰশ্বিপ স্কিল বিচৰা হৈছে ইয়াৰ লগতে প্ৰফিচিয়েন্সি ইন অপেৰা পিএমএছৰ ওপৰত আপোনালোকৰ প্ৰফিচিয়েন্সি বিচৰা হৈছে অপেৰা পিএমএছৰ ওপৰত মেণ্ডেটৰী জব লোকেশনটো হৈছে গুৱাহাটী যিসকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্ট গুৱাহাটী ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰা হৈছে সাউথ ইণ্ডিয়ান ৰান্ধিব পৰাকৈ ৰান্ধনীৰ বিভাগত পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰিছে ফ্ৰণ্ট অফিচ সুপাৰভাইজাৰ বিভাগত ইয়াৰ কাৰণে মাছেবে আইডিএছ নলেজ বিচৰা হৈছে সেকেন্ড যোনটো পোষ্ট এই পোষ্টৰ কাৰণে আইডিএছৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব ইয়াৰ পিছতে ফ্ৰণ্ট অফিচ এছ'চিয়েটৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াতো সেম আইডিএছ নলেজ বিচৰা হৈছে এই জবটো মুকলি কৰা হৈছে আল্ট্ৰা লাক্সাৰি হোটেল 260 বেডৰুম তো যিখন হোটেলত 260টা বেডৰুম আছে আল্ট্ৰা লাক্সাৰি হোটেল তো এই হোটেলত এই তিনটাকৈ পোষ্ট মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 29 আগষ্টলৈকে তো অনলি শৰ্টলিষ্ট ক্যান্ডিডেট উইল বি কন্টেক্টেড তো শৰ্টলিষ্ট ক্যান্ডিডেট সকলক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এক্সপ্ৰেছ বেছ ডেলিভাৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে এক্সিকিউটিভ লাইন হাউল অপাৰেচনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে জব ডেসক্ৰিপচন মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে লাইন হাউল অপাৰেচনৰ ওপৰত ইয়াৰ লগতে গুড নলেজ বিচৰা হৈছে গুগল শীট এমএছ এক্সেল মাছেবে ষ্ট্ৰং এক্সেল এণ্ড ৰিপৰ্টিং স্কিল বিচৰা হৈছে ইয়াৰ লগতে ষ্ট্ৰং কোঅৰ্ডিনেশ্যন এণ্ড অপাৰেশ্যনেল স্কিল বিচৰা হৈছে জব লোকেশনটো হৈছে গুৱাহাটী এয়াৰফোৰ্স গেট যিসকল আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কাৰেন্ট সিটিসি আৰু এক্সপেক্টেড সিটিসি কাৰেন্ট দৰমহা আৰু এক্সপেক্টেড দৰমহাটো আপোনালোকে মেনশন কৰি দিব ইয়াৰ লগতে নোটিস পিৰিয়ডত আপোনালোকে কিমান দৰমহা আশা কৰে মানে কিমান টকা দৰমহা আশা কৰে হেতু আপোনালোকে মেনশন কৰি দিব লগতে আপোনালোকৰ মেইলটো মেনশন কৰিব লাষ্ট ডেট দিয়া হৈছে 29 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়্যাৰহাউছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে লোডাৰ বিভাগত ইয়াৰ পিছতে পিকাৰ আৰু পেকাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ লগতে ডিও আৰু ওয়্যাৰহাউছ সুপাৰভাইজাৰ এছচিএম এসিস্ট্যান্ট এডুকেশনাল কোৱালিফিকেশন পোষ্ট কেটাৰ কাৰণে শিক্ষাগত অৰ্হতা প্ৰথম যেটো পোষ্ট এই পোষ্টৰ কাৰণে মিনিমাম 10 পাস বিচাৰিছে তো যেটো লোডাৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে 10 পাস হলে মানে মেট্ৰিক পাস কৰিলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পিকাৰ আৰু পেকাৰৰ কাৰণে মিনিমাম 12 পাস হ'ব লাগিব লগতে 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছৰ যেটো ডিইও পোষ্ট আছে এই পোষ্টৰ কাৰণে মিনিমাম হায়াৰ সেকেন্ডাৰী পাস বিচৰা হৈছে লগতে 2 বছৰ ওয়্যাৰহাউছ এক্সপেৰিয়েন্স বিচাৰিছে কম্পিউটাৰ ডিপ্লোমা ডাটা এন্ট্ৰি এমএছ অফিস তো এইসমূহ আপোনালোকে ভালদৰে জনা হ'ব লাগিব ইয়াৰ পিছতে যেটো ওয়্যাৰহাউছ সুপাৰভাইজাৰ বা এছচিএম এসিস্ট্যান্ট এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে লগতে 2 বছৰ ওয়্যাৰহাউছ এক্সপেৰিয়েন্স বিচৰা হৈছে মেটেল মেনেজমেন্ট ক্ৰীম হ্যান্ডলিং এছএপি টেলি ফেৰিয়ৰ এমএছ অফিস তো এইখিনি আপোনালোকৰ ওপৰত নলেজ বিচৰা হৈছে তো যিসকল ইলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব এই পোষ্ট কেটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব
কন্টেক্ট নম্বৰ দিয়া হৈছে 9085170610 এই নম্বৰটো যোগাযোগ কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই জব কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে ইয়াতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে সেপ্টেম্বৰ 1 তাৰিখলৈকে পোষ্টসমূহ যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আদিত্য বিৰলা ফেশ্বন এণ্ড ৰিটেইলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ষ্ট'ৰ মেনেজাৰৰ বিভাগত আৰু সেকেন্ড পোষ্টটো মুকলি কৰিছে ষ্টাইলিছৰ বিভাগত ফেচাৰ ওয়েলকাম ফেচাৰ সকলে আবেদন কৰিব পাৰিব এই পোষ্টসমূহৰ কাৰণে আৰু এই জব কেটাৰ কাৰণে আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব কেনেকৈ আবেদন কৰিব মই ভিডিঅ'ত আপোনালোকক দেখাই দিম ভিডিঅ'টো কমপ্লিট চাই যাব লাষ্ট ডেট দিয়া হৈছে 30 আগষ্টলৈকে জব কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো ইয়াতে যোনটো এপ্লাই লিংক আছে এই লিংকটো ভিডিঅ'ৰ ডেসক্ৰিপচনত পাই যাব তাতে গৈ আপোনালোকে ডাইৰেক্ট লিংকটোত ক্লিক কৰি আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে প্ৰথম আপোনালোকে ফিল কৰিব লাগিব আপোনালোকৰ নেমটো তাৰ পিছতে মোবাইল নম্বৰটো ফিল কৰিব ইয়াৰ পিছতে দিব আপোনালোকৰ ইমেইল আইডি ইয়াৰ পিছতে খুদা হৈছে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিব তো আপোনালোকে যিটো পোষ্টৰ কাৰণে আবেদন কৰে ইয়াতে আপোনালোকে টিক কৰি দিব ইয়াৰ পিছতে এডুকেশনাল কোৱালিফিকেশনটো ফিল কৰিব তাৰ পিছতে আপোনালোকৰ কাৰেন্ট ব্ৰ্যান্ড বা কোম্পানী ইয়াতে কোম্পানী কাৰেন্ট ব্ৰ্যান্ড বা কোম্পানী নেমটো ফিল কৰি দিব ইয়াৰ পিছতে কাৰেন্ট সিটি এণ্ড ষ্ট'ৰ লোকেশন তো আপোনালোকৰ কাৰেন্ট সিটি বা ষ্ট'ৰ লোকেশনটো মেনশন কৰি দিব তাৰ পিছতে আহিলে কাৰেন্ট ডেজিগনেশনটো আপোনালোকে ফিল কৰিব লাগিব ইয়াৰ পিছতে হাউ মেনি ইয়াৰ্স of experience do you currently have তো আপোনালোকে বৰ্তমান যদি কিবা কাম কৰি আছে বা আপোনালোকৰ কিমান বছৰ এক্সপেৰিয়েন্স আছে ইয়াতে আপোনালোকে চাই এক্সপেৰিয়েন্সটো ফিল কৰি দিব আৰু যি সকল ফিচাৰ কেণ্ডিডেট তেওঁলোকে ফিচাৰত টিক কৰিব ইয়াৰ পিছতে খুদা হৈছে আপোনালোকৰ কি ৰুলৰ ওপৰত এক্সপেৰিয়েন্স আছে সেই ৰুলটো আপোনালোকে তে ফিল কৰি দিব তাৰ পিছতে আপোনালোকক খুদা হৈছে if selected when can you join the new rule তো আপোনালোকে যেটো জব ইতে আপোনালোকে যেটো জব মানে জয়েন কৰিব বিচাৰে ইমিডিয়েটলি উইদিন 15 ডেজ 30 ডেজ আফটাৰ 30 ডেজ তো আপোনালোকে কিমান দিনৰ ভিতৰত জয়েনিং কৰিব বিচাৰে ইয়াতে আপোনালোকে টিক কৰিব ইয়াৰ পিছতে প্ৰিপেইড লোকেশনটো মেনশন কৰি দিব তাৰ পিছতে আপোনালোকৰ উইলিং টু ৰিলোকেট যদি হয় ইয়েস বা নহলে নো কৰি দিব তাৰ পিছতে কাৰেন্ট মান্থলি ইনহেন্ড স্যালাৰি তো এই জবটো কৰাৰ বাবদ আপোনালোকক কিমান টকা দৰমহা আপোনালোকে বিচাৰে দৰমহাটো ইয়াতে ফিল কৰিব তাৰ পিছতে আপোনালোকে এক্সপেক্টেড নেট টেক হোম স্যালাৰি তো আপোনালোকে কিমান টকা আশা কৰে স্যালাৰি ইয়াতে মেনশন কৰি সাবমিট বুটামটোত ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সোলা ফাইনেন্সৰ ফালৰ পৰা মুৰগুপ বা গ্ৰুপৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে ব্ৰাঞ্চ ৰিচিভেবল মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে জবটোৰ কাৰণে 3 পৰা 4 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে কালেকচন ৰিকভাৰী ভেহিকল ফাইনেন্সৰ ওপৰত এনবিএফসি বেংকৰ ওপৰত ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে মেনেজিং এ টিম এণ্ড এচিভিং ৰিকভাৰী টাৰ্গেটছ strong analytical navigation and communication skill knowledge of collection laws regulatory norms and recovery process তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে এই পোষ্টৰ সেগমেন্ট সমূহ মেনশন কৰি দিয়া হৈছে প্যাসেঞ্জাৰ ভেহিকল কমাৰ্শিয়েল ভেহিকল কনষ্ট্ৰাকচন ইকুইপমেন্ট ট্ৰেক্টৰ জব লোকেশন কেটা হৈছে গোৱালপাৰা আৰু ধুবুৰী লোকেশনত এই জবটো মুকলি কৰা হৈছে যি সকল এলিজিবল হয় ইছু পাৰ্টি সকলে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উজীবন স্মল ফাইনেন্স বেংকৰ ফালৰ পৰা লোন অফিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে মিনিমাম গ্ৰেজুৱেচন হ'ব লাগিব এই পোষ্টটোৰ কাৰণে আৰু ইয়াৰ কাৰণে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেলস এমএফআই গ্ৰুপ লোন আৰু ইন্ডিভিজুৱেল লোনৰ ওপৰত
দুচকীয়া বাহন থাকিব লাগিব মেণ্ডেটৰী আৰু মেল ফিমেল দুয়োসকলে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব জব লোকেশ্যনসমূহ হৈছে লাচিত নগৰ কালাপাহাৰ মিৰ্জা আৰু মালিগাঁও তো এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে ইয়াৰ লগতে কি ৰেছপন্সিবিলিটিছসমূহ মেনশ্যন কৰি দিয়া হৈছে ভালদৰে পঢ়ি চাই ল'ব যিসকল ইলিজিবল হয় তেওঁলোকে এই মেইলটোত বায়'ডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 5 ছেপ্টেম্বৰলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গাৰ্গিয়া টয়টা ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলছ অফিচাৰৰ বিভাগত 30টা পোষ্ট মুকলি কৰিছে প্ৰিফেড পাই যাব যিসকলৰ অটোমোবাইল ফাইনেন্স টেলিকম ইনস্যুৰেন্স সেলছৰ ওপৰত এক্সপেৰিয়েন্স আছে সেইসকলে যদি এই জবটোৰ কাৰণে আবেদন কৰে প্ৰিফাৰেড পাই যাব 0 পৰা 4 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে লগতে যিসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব মাছ প্ৰসেছ টু হুইলাৰ উইথ ভেলিড ড্ৰাইভিং লাইসেন্স দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব ইয়াৰ লগতে ফ্লুয়েন্সি ইন ইংলিছ আছামিজ আদাৰ লোকেল লেংগুৱেজ A+ তো যিসকলে এই জবটোৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে ইংলিছ আৰু আছামিজ ভালদৰে জনা হ'ব লাগিব ইয়াৰ লগতে বাকি যিসমূহ লোকেল লেংগুৱেজ সেই লোকেল লেংগুৱেজসমূহ আপোনালোকে জানিব লাগিব কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচাৰিছে যিসকলে গ্ৰেজুৱেট কৰিলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশ্যনসমূহ হৈছে গুৱাহাটী লখৰা দিছপুৰ বঙাইগাঁও শিলং বৰপেটা ৰোড মঙলদৈ গোলাঘাট গোৱালপাৰা হোজাই পাঠশালা আৰু কুকুৰাঝাৰ তো এইসমূহ লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি এজ পাৰ কোম্পানী নৰ্ম কোম্পানী আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব যিসকল ইলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 29 আগষ্টলৈকে জবটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডক্টৰ ৰাধাকৃষ্ণন স্কুল ৰিক্ৰুটমেন্ট তো পোষ্টটো মুকলি কৰা হৈছে ডক্টৰ ৰাধাকৃষ্ণন স্কুলৰ ফালৰ পৰা ইয়াতে 15টা পোষ্ট মুকলি কৰিছে ডিব্ৰুগড় লোকেশ্যনত আৰ্টছ কমাৰ্চ সায়েন্স গুটেকেটা ষ্টেমে কলেজখনত আছে স্কুলখনত আছে স্কুলখনত এই গুটেকেটা ষ্টেমে আছে তো এটা বহুকেটা পোষ্ট মুকলি কৰা হৈছে লাষ্ট ডেট দিয়া হৈছে 7 ছেপ্টেম্বৰলৈকে যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব অনলাইন আৰু অফলাইন দুইটা মাধ্যমে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ভাইচ প্ৰিন্সিপালৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে আপোনালোকক দৰমহা কিমান টকা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই কোৱালিফিকেশ্যন আৰু এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজড ইউনিভাৰ্চিটি তো যিসকলে পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰিলে তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 5 পৰা 8 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে প্ৰিফেবলি পাই যাব যিসকলৰ লিডাৰশ্বিপ এডমিনিষ্ট্ৰেটিভ পজিশনৰ ওপৰত কাম কৰা এক্সপেৰিয়েন্স আছে সেইসকলে প্ৰিফেবলি পাই যাব ইয়াৰ লগতে CBSE স্কুলৰ ওপৰত এক্সপেৰিয়েন্স থকা কেণ্ডিডেট সকলেও প্ৰিফাৰেড পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে TGT সায়েন্সৰ কাৰণে শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে দুটা জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 12 পৰা 35000 টকা প্ৰতি মাহে দৰমহা আপোনালোকে পাই যাব এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে ফিজিক্স কেমিষ্ট্ৰি বায়োলজি এইসমূহ সাবজেক্টত MSc কৰা কেণ্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব লগতে BEd আৰু DLEd কৰা হ'ব লাগিব এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ টিচিং এক্সপেৰিয়েন্স বিচাৰিছে ক্লাছ 3 পৰা 6 লৈকে পঢ়ুৱা ইয়াৰ পিছৰ পোষ্টটো মুকলি কৰিছে TGT কম্পিউটাৰ সায়েন্স AI সাবজেক্ট পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে দুটা স্যালাৰি 12000 পৰা 35000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা BTech BE MTech MSc MCA কম্পিউটাৰ সায়েন্স DLEd আৰু BEd কৰা কেণ্ডিডেট বিচৰা হৈছে এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ক্লাছ 3 পৰা 6 লৈকে পঢ়াব পৰা ইয়াৰ পিছতে HR এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে দুটা দৰমহা দিয়া হ'ব 10 পৰা 25000 টকা প্ৰতি মাহে দৰমহা পাই যাব এই জবটো কৰাৰ বাবদ শিক্ষাগত অৰ্হতা MBA ইন হিউমেন ৰিচাৰ্চৰ ওপৰত যিসকলে MBA কৰিলে তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স 2 পৰা 3 বছৰ ফিল্ড অফ HR ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে ৱাৰ্ডেনৰ বিভাগত 4টা পোষ্ট 9000 পৰা 20000 টকা প্ৰতি মাহে স্যালাৰি দিয়া হ'ব শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন বিচৰা হৈছে আৰু এই জবটোৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচৰা হৈছে
ইয়াৰ পিছতে আছে ৱাৰ্ডেনৰ কাৰণে 4টা পোষ্ট 9000 পৰা 20000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব আৰু এই পোষ্টটোৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে ইয়াৰ কাৰণেও গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে জবসমূহ আবেদন কৰাৰ বাবে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব ইয়াতে মেনশ্যন কৰি দিয়া হৈছে যিসকলে অফলাইন যোগে আবেদন কৰিব বিচাৰে তেওঁলোকে ইয়াতে যোনটো এই স্কুলখনৰ এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকৰ আপডেটেড বায়োডাটা লগতে শিক্ষাগত অৰ্হতাৰ চাৰ্টিফিকেটসমূহ জমা দি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব কোনটো জবৰ কাৰণে আবেদন মানে কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশ্যন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 7 ছেপ্টেম্বৰলৈকে বাকি যিসকলে অনলাইন যোগে আবেদন কৰিব বিচাৰে তেওঁলোকে ইয়াতে যোনটো লিংক দিয়া হৈছে ইয়াতে ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰিব পাৰিব ভিডিঅ'ৰ ডেসক্ৰিপচনত ইয়াৰ লিংকটো দিয়া থাকিব তাতে আপোনালোকে ডাইৰেক্ট ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে জবটোৰ বিষয়ে গোটেইখিনি পাই যাব প্ৰথম আপোনালোকে ফিল কৰিব লাগিব নেমটো ইয়াৰ ওপৰতে যোনটো আপোনালোকৰ ঘৰ দিয়া আছে এটা টিক কৰি ল'ব টিক কৰাৰ পিছতে আপোনালোকে নেমটো ফিল কৰিব তাৰ পিছতে আপোনালোকৰ মোবাইল নম্বৰটো ফিল কৰিব ইয়াৰ পিছতে আপোনালোকে যিখন ৰিজিউম আপোনালোকৰ আপডেটেড ৰিজিউমখন 10 MB ভিতৰত PDF ফাইল আপোনালোকে বনাই ল'ব আৰু বনাই ইয়াতে যোনটো এড ফাইল আছে এড ফাইলত ক্লিক কৰি আপোনালোকৰ যিটো ফাইলত সেই PDFটো আছে PDFটো ইয়াতে আপোনালোকে আপলোড কৰি তলতে যোনটো সাবমিট অপচন আছে এই সাবমিটত ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেকৈ আপোনালোকে এই জব কেটাৰ কাৰণে আবেদন কৰি ল'ব যিসকলে আগ্ৰহী হয় যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল গৈ ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ